Welcome back to my YouTube channel SM Learning and Lifestyle. মই মোৰ চেনেলটোৰ নাম চেঞ্জ কৰিছোঁ যিহেতু মোৰ লাইফষ্টাইল গাঁৱৰ বিহনে সম্ভৱ নহয়, গতিকে এতিয়াৰ পৰা আপোনালোকে এই ভিডিঅ'বোৰো মোৰ চেনেলত দেখা পাব। তিনিটা বছৰ মই দুটা ভিডিঅ' দিয়ে গেপ ৰাখিলোঁ। ইয়াৰ মেইন কাৰণটো হৈছে এয়া আমাৰ মহাৰাণী এতিয়া এটা ডাঙৰ হৈছে, দুবছৰ 7 মাহ হৈছে। তাইৰ কিছুমান সৰু সৰু যিবোৰ কাম কৰে খুব ভাল লাগে, সেই ভাল লগাবোৰকে ভিডিঅ' আকাৰে ধৰি ৰাখি তাই ডাঙৰ হ'লে চাব পৰাকৈ বা আমি পিছত চাব পৰাকৈ ইউটিউব চেনেলটোতে মই ৰাখিম বুলি ভাবিছোঁ। আপোনালোকেও তাইক মৰম কৰিব, আশীৰ্বাদ কৰিব। আহকচোন তাইৰ লগত হোৱা কেইটামান কথোপকথন চাওঁ। আহক, এতিয়া কি খাইছানো? জুচ খাইছোঁ। কি জুচ খাইছা? কি জুচ খাইছা? মেংগো জুচ। মেংগো জুচ খাইছোঁ। অঁ, ইয়াত গ্ৰীণ কালাৰ কোনটো? গ্ৰীণ কালাৰ ক'ত আছে চাওঁ, দেখাই দিয়া কোনটো গ্ৰীণ কালাৰ চাওঁ। এইটো গ্ৰীণ কালাৰ। অঁ, পাতটো পাত। অঁ, তোমাৰ নামটো কি? কৈ দিয়া, মই পাছত তোমাক দেখাম। চাম ৰ'বা, তোমাৰ হেৰিত কি জুন বাইদেউত কি আছেগে? চন্দ্ৰয়ান 3 আছেগে। তোমাৰ নামটো কিনো? তাই নিজৰ নাম, দেউতাকৰ নাম, ঘৰৰ লোকসকলৰ নাম তাই ক'ব পৰা হৈছে। তাই সেইবোৰ কৈছে আৰু এয়া চাওক কি কাণ্ড কৰিছে। এইবোৰকে চাই ভাল লাগে আৰু এইবিলাককে পাছত যদি তাই ডাঙৰ হ'লে চায় তেতিয়াহ'লে তাইৰো ভাল লাগিব, আমাৰো ভাল লাগিব। সেয়া চাওক কি কাণ্ড, এনেকৈয়ে তাই পানী খেলি থাকে। অকল দিনৰ দিনটো পানী যদি খেলি থাকিবলৈ দিওঁ তেন্তে খুবেই ভাল পাব আৰু পানীকে খেলি থাকিব। তাই এতিয়া ৰং চিনি পোৱা হৈছে দুই এক, আৰু এতিয়া এনেকুৱা হয় কিছুমান বস্তু তাই কালাৰটো লৈহে বস্তু কয়, যেনেকৈ ৰেড কালাৰ চকলেট আনিবা, ব্লু কালাৰ চোলা আনিবা, ব্লু কালাৰ বেগ আনিবা, তেনেকৈ চব কালাৰ লৈ লৈহে কথাবোৰ কয়। তেনেকুৱা ভিডিঅ'বোৰ আপোনালোকক দি থাকিম, আপোনালোকে তাইক মৰম আৰু আশীৰ্বাদ কৰিব যাতে তাই ভাল মানুহ হ'ব পাৰে। এয়া তাইৰ কাণ্ড। সেয়া আজিলৈ তেন্তে সামৰিছোঁ। ভিডিঅ'টো চাই কেনে পালে জনাব, লগতে তাইক প্লিজ তাইক আশীৰ্বাদ কৰিব, তাই যাতে ডাঙৰ হৈ ভাল মানুহ হ'ব পাৰে। যদি আপোনালোকে এনেকুৱা ভিডিঅ'বোৰ চাই ভাল পালে, আপোনাৰ আগলৈও চাব বিচাৰে তেন্তে প্লিজ কমেণ্ট কৰি জনাব। নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ পুনৰ আহি আছোঁ।